নমস্কাৰ, অমৃতকাললৈ সকলোকে স্বাগতম জনাইছোঁ। হিন্দীত এষাৰ কথা আছে, আ বেল মুঝে মাৰ। আমাৰ ৰাইজৰ এতিয়া এনেকুৱা অৱস্থা হৈছে, আমি সমৰ্থন কৰোঁতে কৰোঁতে এফালৰ পৰা মূৰৰ পৰা চৰকাৰখনে আমাক গল চেপা দি আহিছে। আজি কেইদিনমানৰ আগত বিহু পাতিলে, বিহুত আমাৰ বিহু পাতি পেলাই সকলোকে হিতাধিকাৰী সজালে। দুৰ্গা পূজাত 10,000কৈ চেক দিলে। আমি যেতিয়া কথাবিলাক কওঁ, মানুহে তেতিয়া ভাবে যে এওঁলোকে অনবৰত নিগেটিভ কথাবিলাক কয়। দুৰ্গা পূজাৰ 10,000 চেক দিয়াৰ পিছদিনাখনৰ পৰা 80 টকাকৈ পিঁয়াজত দাম বৃদ্ধি কৰিবলগীয়া হ'ল। এতিয়া ৰাসৰ কথা, 1900 ৰাসত তেওঁলোকে 25,000 টকা দিব। কিন্তু আপোনালোকে হাঁহি ভাল পায়নে? হাঁহি স্বাস্থ্যৰ কাৰণে ভাল। কেতিয়াবা যদি হাঁহিব মন যায়, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ যিবিলাক প্ৰতিশ্ৰুতি, মই দি দিম, আমাৰ পইচাৰ অভাৱ নাই, এই কথাবিলাক যে কয়, সেনেকৈ হাঁহিবলগীয়া হ'লে হিমন্ত বিশ্ব শৰ্মাই আজিৰ পৰা তেওঁলোকৰ চৰকাৰে যিবিলাক নতুনকৈ কৰ ধাৰ্য কৰিছে, ইতিমধ্যে টুল টেক্স আমি দিছোঁৱেই, যিবিলাক চাকৰিৰ কাৰণে নিবনুৱা আছে, নিবনুৱা ল'ৰা ছোৱালীবিলাকৰ চাকৰি বিজ্ঞাপনৰ নামতো মাচুল বৃদ্ধি কৰা হৈছে, এই বিষয়বিলাকটোতো আছেই। 300 টকাকৈ চৰকাৰী যিবিলাক স্কুল আছে, সেই স্কুলবিলাকত 300 টকাকৈ আকৌ মাচুল বৃদ্ধি কৰা হৈছে, মাটিৰ দাম বৃদ্ধি কৰা হৈছে। আপোনালোকে পাহৰি নাযাব, 100 টকা দলিল 500 টকা কৰা হৈছে, 500 টকা দলিল 1,000 পৰা 2,000 টকা কৰা হৈছে। এইবিলাকো আমি সহ্য কৰিছোঁ, আমি এতিয়া ইউজ টু হৈ গৈছোঁ যে চৰকাৰে যেনেকৈ আমাক গল চেপা দিছে আমি তেনেকৈ লৈ গৈছোঁ। কিন্তু আজিৰ পৰা কিন্তু আপোনালোকে অকণমান সাৱধান আৰু সতৰ্ক হ'ব হ'ল। 1900খন ৰাসত তেওঁলোকে 25,000 টকা দিব। পইচা ৰাইজে পালে আমি বেয়া পাওঁ নেকি? চৰকাৰৰ কামটো হৈছে ৰাইজক সহায় কৰিব লাগে, আমি বেয়া নাপাওঁ। কিন্তু চৰকাৰক সেই সহায় কৰিবলৈ যাওঁতে 10,000 কোটি টকা 15 বছৰত তৰুণ গগৈ ডাঙৰীয়াই ধাৰ লগাই থৈ যাওঁতে মুখ্যমন্ত্ৰী তৰুণ গগৈ হিমন্ত বিশ্ব শৰ্মাই কি কৈছিলে, বিৰাট ডাঙৰ প্ৰত্যাহ্বান, এই প্ৰত্যাহ্বান ৰাইজ আমি কেনেকৈ নেওচিম। এতিয়া 1,42,000 কোটি টকাৰ ধাৰ, আৰু তাৰপিছতো এই যে তেওঁলোকে পলিটিকেল ষ্টাণ্ট কৰি কেৱল আৰু কেৱল তেওঁলোকে গোটেই ইয়াৰ পৰা গৈ পইচা নি পেলাই বেলেগ প্ৰদেশত তেওঁলোকে ইলেকশ্যন মেনেজমেণ্ট কৰা বাহ বাহ ল'বলৈ যাওঁতে আজিৰ পৰা কিন্তু হাঁহিৰ খোৰাক আপোনালোকে এই কাগজখন মানে ছপা কৰি ঘৰত টেবুলৰ তলত থৈ দিলে ভাল হ'ব। সভা সমিতি ৰেলী উলিয়ালে দিব লাগিব কৰ। এতিয়া ক'ত ক'ত কৰ দিব লাগিব এপাক কৈ দিছোঁ ৰাইজৰ জ্ঞাতাৰ্থে। হিমন্ত বিশ্ব শৰ্মাই বৰ ডাঙৰ ডাঙৰ আস্ফালন মানে আশীৰ ফুলাই ফুলাই কথাবিলাক কয়। পীযুষ হাজৰিকা, জয়ন্ত মল্ল বহুত আস্ফালন কৰা কয়। এতিয়া হাঁহি বন যাব মানে কৰিবলগীয়া হ'লে আপোনালোকে এই কথাবিলাক পঢ়িব। সাংস্কৃতিক সমুদল অনুষ্ঠান, বিহু অনুষ্ঠান আদিৰ অনুমতিৰ বাবে 300 টকাকৈ দিব লাগিব। ৰাজনৈতিক ৰেলী অনুষ্ঠান সভা অনুমতিৰ বাবে 2,000 টকাকৈ দিব লাগিব। আমি যিবিলাক ৰাজনৈতিক ৰেলী পাতোঁ এতিয়া সেইবিলাকৰ 2,000 টকাকৈ দিব লাগিব। সকলো ধৰণৰ খেল ধেমালি অনুষ্ঠানৰ অনুমতিৰ বাবে 2,000 টকা দিব লাগিব। এতিয়া আকৌ খেল আৰু সাংস্কৃতিক মহোৎসৱৰ কথা তেওঁলোকে খুব কয়, কিন্তু এতিয়া গাঁৱতো যদি আপুনি খেল এখন পাতে 2,000 টকাকৈ অনুমতিৰ কাৰণে দিব লাগিব। ইণ্টাৰেষ্টিং কথা, বাটৰ নাট সজাগতা ৰেলী অনুষ্ঠান অনুমতিৰ বাবে 500 টকা। ক'ৰবাত শুনিছেনে? চৰকাৰৰ কথাটোৱে হৈছে সজাগতা কৰাটো, চৰকাৰে নজনা কথাবিলাকৰ প্ৰতি ৰাইজক সজাগ কৰাটো চৰকাৰৰ এটা নৈতিক দায়িত্ব। এতিয়া বাটৰ নাট কি কাৰণত কৰে? যে মানুহক এটা মটিভেশ্যনেল কাউন্সিলিং কৰিবৰ কাৰণে। মানুহে যদি মটিভেট হয়, যেনেকৈ আজি ধপাত নাখাব, মাদক দ্ৰব্য সেৱন নকৰিব, ড্ৰাগছ স্বাস্থ্যৰ কাৰণে বেয়া, ছিট বেল্ট লগাই গাড়ী চলাব লাগে, হেলমেট পিন্ধিব লাগে, বাইক চলাব লাগে, এইবিলাক হৈছে সজাগতা, এইবিলাক বাটৰ নাট কৰে। এইবিলাক কৰিবলগীয়া হ'লেও চৰকাৰে এতিয়া সজাগতাটো চৰকাৰে ফ্ৰীকৈ কৰাব লাগে। এতিয়া সজাগতা কৰিবলগীয়া হ'লে আপুনি এই আস্ফালন কৰা হিমন্ত বিশ্ব শৰ্মা 200 টকাকৈ আপোনালোকে, 500 টকাকৈ আপোনালোকে টেক্স দিব লাগিব পাৰ্মিশ্যনৰ কাৰণে। বাণিজ্য মেলা, খাদ্য মেলা, এক্সপ' আদিৰ অনুমতিৰ বাবে 5,000 টকা দিব লাগিব। এতিয়া আমাৰ থলুৱা যিসকল মানে মানে ব্যৱসায়ী, ক্ষুদ্ৰ ব্যৱসায়ীয়ে, কোনোবা আচাৰ বনাইছে, কোনোবাই কিবা হালধি পাউডাৰ বনাইছে, কোনোবাই আদা পাউডাৰ বনাইছে, সৰু সৰু যিবিলাক আমাৰ ক্ষুদ্ৰ ক্ষুদ্ৰ ব্যৱসায় আছে, তেওঁলোকেও এতিয়া বাণিজ্য মেলা বা এনেকুৱা যদি ডাঙৰ ডাঙৰ বাণিজ্য মেলা হ'লে কথাটো বেলেগ, এতিয়া তেওঁলোকেও কিন্তু 5,000 টকা জমা দিব লাগিব। চৰকাৰক মানে এতিয়া পইচা লাগে আৰু। ভালকৈ মই আপোনালোকক কিন্তু কৈছোঁ, হাঁহি ল'ব আপোনালোকে, ভালকৈ সোণৰ চেইন টেইন বেছি নিপিন্ধিব। চৰকাৰৰ যদি চকুত পৰে তেতিয়ালৈ সোণৰ চেইন, দুই ভৰি সোণৰ চেইন কিয় পিন্ধিছা বুলি কৈ পেলাইও কিন্তু টেক্স লগাব পাৰে, এইটোৰ প্ৰতি সাৱধান হৈ থাকক। ৰাজ্যৰ আন প্ৰান্তত 25,000 টকাৰ মাচুল দিব লাগিব যদি বাণিজ্যিক মেলা পাতে। পেট্ৰল পাম্প গেছ এজেঞ্চিৰ অনুমতিৰ বাবে 10,000 টকা ল'ব লাগিব। এইবিলাকৰ অনুমতিৰ বাবেহে, আগতে এইবিলাক যেতিয়া লাইচেঞ্চ চাইচেঞ্চ লয় এটা চৰকাৰী প্ৰচেছত যিটো কৰে কৰে, এতিয়া তাৰ বাদেও আপুনি 10,000 টকা আপুনি অনুমতি বিচাৰোঁতেই দিব লাগিব।
ভাড়াঘর পিজি ভেরিফিকেশনের বাবে 300 টাকা কই বন করা লড় চালী ভেরিফিকেশনের কারণে 300 টাকা কই আপনাকে মাসুল কর দিব লাগিব গতি মানে হিমন্ত বিশ্ব শর্মা ডরিয়াকে একটা কথা কইছো রাইজকো কইছো এই যেটু গল মানে ফুলাই ফুলাই কথা কয় মই দিছো আমি দিম সব হয়ে যাব এই ওভারব্রিজ বনোয়া বন্ধ কর ওভারব্রিজ বনায় বনায় আপনি কমিশনটো রাখিছে গল চেপা যে আমাক রাইজক দিছে এই গল চেপাটো রাইজে বুঝি পাওয়া জরুরি বলে মানে ভাবিছো সেইকাৰণে রাইজক কৈছো এইখন সরকার যদি আর 5 বছর থাকে এইবার যদি মোদি গভর্নমেন্ট আহে মই কৈছো আপনাদের উহা নিশা লওঁতেও পয়সা দিব লাগিব আপনার ঘরত যদি এসি দুটা বা তিনটা লাগিছে তারও আপনি ট্যাক্স দিব লাগিব আপনার ঘর আপনার আমি তো ঘর এটা বনালে ঘর ট্যাক্স তো দিওয়েই সেইবিলাক দিয়ার বাদেও আপনি যদি ভালকে জুতা স্যান্ডেল পিনে ব্র্যান্ডেড সুতা আপনি হাস পাপিজ ক্লার্ক এনেকা জুতা সুতা পিনে জিএমসি এর মানুষ মূর এনেকা একটা মানে চিন্তা হয়েছে যে আহি কব যে আপনি হাস পাপিজর স্যান্ডেল পিনিছে আপনি ক্লার্কর স্যান্ডেল পিনিছে আপনি হ্যালিয়াজর ঘড়ি পিনিছে আপনি রেডো ঘড়ি পিনিছে এইবিলাকো ট্যাক্স দিব লাগবে আমি তো কিনোতে জিএসটি দিয়ে কিনি আনো সরকারকো দিব লাগবে কারণ সরকারখন ধারত ইমানলকে পুত গৈছে গতি মই এটা কথা কৈছো হিমন্ত বিশ্ব শর্মা ডাঙরিয়া আপনার আস্ফালন বিলাকৰ ওপৰত আর আপনাদের লোক এই ট্যাক্স বিলাকৰ ওপৰত পুতৌ জন্মাই নহয় বৰ হাঁহি উঠিছে আর আপনার যদি কেতিয়াবা হতাশ হয় মনটো বেয়া লাগে হিমন্ত বিশ্ব শর্মার মিটিংৰ প্রতিশ্রুতিটো চাই লৈ ট্যাক্সৰ কাগজখন আপনি কত কত কর লগাইছে এইটো চাই ললে আমোদ পাব আহক আমি অমৃতকালত আমোদ উপভোগ করো।